नमस्कार सिटी 18 लो स्वागतम स्टुडियोत मैं जयंत माधव गोस्वामी एई मुहूर्त डांगर खबर गुवाहाटीत एसप्ताहर लकडाउनर परामर्श स्वास्थ्य विभागर मुख्य सचिव परामर्श स्वास्थ्य विभागर काइलै चूड़ान सिद्धांत जनाब मुख्य सचिवे बर्तमान गुवाहाटीत आरु एसप्ताह लकडाउन जथेष्ट इतिम्य स्वास्थ्य विभागे सदरी कर पुनः जानसो गुवाहाटीत एसप्ताह लकडाउन परामर्श स्वास्थ्य विभागर मुख्य सचिवक एक परामर्श स्वास्थ्य विभागर काइलै चूड़ान सिद्धांत घोषणा कर राज्य सरकार मुख्य सचिवे बर्तमान गुवाहाटीत आरु एसप्ताह लकडाउन जथेष्ट उल्लेख कर स्वास्थ्य विभागे काइलै चूड़ान सिद्धांत ग्रहण कर काइलै लकडाउन सन्दर्भ घोषणा कर राज्य सरकार मुख्य सचिव कुमार संजय कृष्णय एसप्ताह लकडाउन प्रस्ताव दिया स्वास्थ्य विभाग फल करोनार गण संक्रमण प्रतिरोध आरु एसप्ताह लकडाउन घोषणा कर हम पे काइलै लवा हम चूड़ान सिद्धांत और काइलै एक विषय चूड़ान सिद्धांत विषय घोषणा कर मुख्य सचिव कुमार संजय कृष्णय बर्तमान गुवाहाटीत आरु एसप्ताह लकडाउन जथेष्ट उल्लेख कर स्वास्थ्य विभागे इतिम्य कल एक बैठक अनुषित कल बैठक नागरिक समाज दुसप्ताह लकडाउन प्रस्ताव दांगी धरी और यह विषय लिशु प्रतिक्रियार सृष्टि और जीतु गण संक्रमण अब्याहत आए और देशों प्रति लक्ष्य राखि राज्य बृहत्तर स्वार्थर प्रति लक्ष्य राखि पुनः लकडाउन घोषणा कर कथा चिंता चर्चा कर और एक क्षेत्र स्वास्थ्य विभागे उल्लेख कर गुवाहाटीत और एसप्ताह लकडाउन जथेष्ट कई घोषणा कर चूड़ान सिद्धांत मानुर संख्या 91 पजिटिव दरंग बाहर मानुर संख्या कि जोरहट और शिलचर परवेश बरपेटार नजर रखी और जोरहट बरपेटा और गोलाघाट शिलचर सारी जोरहट गोलाघाट बरपेटा शिलचर चार टाउनर घटनार ऊपर आम नजर रखी जे ये चार जिला जीधरणे जिला मानने नगर कोविडर संक्रमण एक प्रकार बृद्धि कि क्या तक लकडाउन लगे अमुक लगे सीटेश हुआ ना आम जी पार लकडाउन बचा चल खुजी आम आनधरणे के मोकबिला पार तार चेस्ा कर गुवाहाटी तो दूटा आम कल प्रथम मैं जी कल सप्ताह रविवार पूर्ण हम नागरिक समिति आलोचनार पिछत और दुसप्ताह लकडाउन विधिर एट प्रस्ताव आम सम्मुख स्वास्थ्य विभाग मुख्य सचिव कैसे सप्ताह बर्तमान प्रयोजन ना शेष बार एट सप्ताह दिले आम हम परवर्ती फोर्थ वीक तो आम अलग रेस्ट्रिक्शन महानगर खुल जैसे सतट आरम्भ कर चार शेष कर प्रणाली लम फोर्थ वीक तो आम खुल बिल कल मुख्य सचिव नोटिफिकेशन ऊल्ब गेलामाल दुकान स्टेशनारी दुकान शा पाचलि यह गोटेख क्षेत्र तखे सकोरे मतमत लाल नोटिफिकेशन ऊल्ब और एसप्ता दी ने दुसप्ता दी सिद्धांत लग लगे कि आम कैसा एसप्ता दिले हम इट उल भेरी डिफिकल्ट आसाम टू कंडक्ट अनलाइन एग्जामिनेशन कारण बहुत दुखिया मानु आसे जार कोई परीक्षा दीपा व्यवस्था ना अनलाइन और अफलाइन दूटा व्यवस्था कर ले प्रब्लेम ना जो जो पारे अनलाइन दिल जिस नाथकिले अफलाइन दी पड़े और जो स्पेसिफिक कोर्स है इंजिनियरिंग मेडिकल जो कैप्टिव स्टूडेंट जो अलरेडी अनलाइन भलको जाने कथा तो बेलेग कि यूनिवर्सिटी बी एम ए परीक्षा तो अनलाइन सम्भव न इंजिनियरिंग कैन वि पसिबल मेडिकल इज पसिबल साम बिजनेस मैनेजमेंट इज पसिबल जब कैप्टिव स्टूडेंट बट वे लार्ज नम्बर अफ स्टूडेंट्स आर देयर बहुत घर तो कम्पिटारो ना कौन वो प्रपोजल इज बिफोर मी सो वन दोज प्रपोजल कम उल टेक ए कल ठीक है सकते धन्यवाद।
স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সংবাদমেল আর লকডাউন সন্দর্ভত পুনের সেই একইখানি কথা উল্লেখ করা হয়েছে যে এসপ্তাহ লকডাউন যথেষ্ট স্বাস্থ্য বিভাগে এই প্রস্তাব দিছে মুখ্য সচিবর ওসর আর এই ক্ষেত্রে কাইলৈ সিদ্ধান্ত গ্রহণ করব রাজ্য সরকারের মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণই। আনহাতে করোনা ভাইরাসের প্রতিরোধ করবলে কি কি পদক্ষেপ গ্রহণ করেছে স্বাস্থ্য বিভাগে সকল বিষয় সদরি করেছে সংবাদমেল স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। গুয়াহাটীত এতিয়াও 1000 বিছনা খালি থাকার কথা উল্লেখ করেছে আর এই পর্যন্ত গুয়াহাটীত 1,00,000 কোভিড পরীক্ষা হওয়ার কথাও সংবাদ মাধ্যমত উল্লেখ করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মহামারী করোনা ভাইরাস প্রতিহত করবলে প্রতিরোধ করবলে কি কি ব্যবস্থাপনা হাতত লওয়া হয়েছে সেই বিষয়ে সদরি করেছে আর যদি এসপ্তাহর লকডাউন বৃদ্ধি করা হয় কি কি ক্ষেত্রে শিথিলতা অবলম্বন করা হব সেই বিষয়ে চিন্তা চর্চা করা হব বলে উল্লেখ করে মন্ত্রীগুলো। আগবাড়ি সিটি 18-র অন্যান্য খবরের মাজলে শদিয়ার বিধায়ক বলিন চেতিয়া কোভিড পজিটিভ সোয়াব দিয়ার পিছতো বিধায়কগুলিয়ে জনসভাত ভাগ লওয়াকল গণ সংক্রমণের সংখ্যা বৃদ্ধি পাইছে। পরিয়ালের লোক আর দেহরক্ষী সহ মুঠ 31 সোয়াব সংগ্রহ করা হয়েছে। ইফালে সাংসদ বদরুদ্দিন আজমলের দেহতো কোভিড সংক্রমণের সংখ্যা ইজনের পিছত সিজন জনপ্রতিনিধির দেহত ধরা পড়েছে কোভিড-19। কৃষ্ণেন্দু পাল নারায়ণ ডেকার পিছত এইবার বিধায়ক বলিন চেতিয়া। হয়, শদিয়ার বিধায়ক বলিন চেতিয়া কোভিড পজিটিভ। কোনো ভ্রমণ বৃত্তান্ত নথকাকৈ কোভিড পজিটিভ শদিয়ার বিধায়ক বলিন চেতিয়া। তিনিচুকীয়াত দ্রুতগতিত সংক্রমণ ঘটিছে কোভিড-19। ভ্রমণ বৃত্তান্ত নথকাকৈ করোনা সংক্রমিত হয়েছে বহুকেইগৰাকী লোকলৈ। শুকুরবারে নিশা কোভিড পজিটিভ রিজাল্ট অহার পিছতে বলিন চেতিয়াক 108-এর ততাতৈয়াকৈ ভর্তি করা হয় তিনিচুকীয়া অসামরিক চিকিৎসালয়ত। বলিন চেতিয়ার কোভিড পজিটিভ ধরা পড়ার খবরে তিনিচুকীয়ালৈ কঢ়িয়াইছে গণ সংক্রমণের সংখ্যা। কারণ দুদিন পূর্বে রাজহুয়া সভাত অংশগ্রহণ করেছিল বলিন চেতিয়ায়। কেইবাগৰাকীও প্রশাসনের লোক সাংবাদিক তথা বহু লোকের সংস্পর্শলৈ আহিছিল বিধায়কগৰাকী। 7 জুলাইতে সোয়াব সংগ্রহ করা হয়েছিল বলিন চেতিয়ার। তারপিছতো বলিন চেতিয়ার রাজহুয়া সভাত অংশগ্রহণে প্রশ্ন তুলিছে কিমান সচেতন আমার জনপ্রতিনিধি। ইতিমধ্যে বলিন চেতিয়ার জ্যোতিনগরের বাসগৃহ কন্টেইনমেন্ট জোন ঘোষণা করেছে জেলা প্রশাসনে। পরিয়ালবর্গ দেহরক্ষী সহ মুঠ 31 কোয়ারেন্টাইন করা হয়েছে। সোয়াব সংগ্রহ করা হয়েছে আটাইরে। আনহাতে মুম্বাইর বাসগৃহত অসুস্থ হয়ে পড়া সাংসদ বদরুদ্দিন আজমল আর ভাতৃ সিরাজউদ্দিন আজমলের দেহতো করোনা সংক্রমণ ঘটার সম্ভাবনা। শুকুরবারে সোয়াব সংগ্রহ করা হয়েছে আজমল ভাতৃদ্বয়ের। ইয়ার পূর্বে 3 জুলাইত আহিছিল আজমলের সোয়াব টেস্টর রিজাল্ট, তেতিয়া আছিল কোভিড নেগেটিভ। কিন্তু মধুমেহ রোগত আক্রান্ত হয়ে থাকা আজমল শেহতীয়াভাবে অধিক অসুস্থ হয়ে পড়াত চিকিৎসকর পরামর্শ অনুসরি শুকুরবারে পুনের সোয়াব সংগ্রহ করা হয় বদরুদ্দিন আজমলের। দ্বিতীয়টো টেস্টর রিজাল্ট এতিয়াও অহা নাই। এতিয়া অবশ্যই স্বাস্থ্য কিছু সুস্থির হয়েছে ধুবুরীর সাংসদগুলির। তিনিচুকীয়ার পৰা উপাসনা গোস্বামীর সহযোগত ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। চৰাইদেউ জেলার সোণাৰী বেঙেনাবাড়ীত পুত্রর প্রাণ রক্ষা কৰিবলৈ গৈ পিতৃ বিদ্যুৎস্পৃষ্ট হৈ নিহত। গুরুতরভাবে আহত পুত্রক জেলা চিকিৎসালয়ত চিকিৎসাধীন কৰোৱা হয়। মর্মান্তিক পুত্রক বচাবলৈ গৈ প্রাণ হেরালে পিতৃয়ে। চৰাইদেউ জেলার সোণাৰীৰ এক হৃদয় বিদারক ঘটনা। বিদ্যুৎ পরিবাহী তারত অসাবধানতাবশত লাগি ধরা কণমানি 10 বছরীয়া পুত্রর জীবন রক্ষা করবলৈ পিতৃ ঝন্টু মালে প্রাণ হেরুয়ায়। বেঙেনাবাড়ির বিপুল গগৈর দোকানত বস্তু কিনিবলৈ পুত্র সহ গৈছিল তেওঁ। দোকানত বস্তু কিনি থাকুতে বাহিরত উলাই থকা এডাল বিদ্যুৎ পরিবাহী তাররে স্পর্শ হয়েছিল পুত্রর। বিদ্যুৎস্পৃষ্ট হওয়া পুত্রক বচাবলৈ আপ্রাণ চেষ্টা করে পিতৃয়ে। মানুহজন ঢুকালে কারেন্টত লাগিলে, কত লাগিলে কারেন্টত?
বিপুল তাতে ইহতে হাতে সুই পালে স্পর্শ কই পালে থাকে বাপেকে লয়জন বসাইলে আজি বাপেকে লাগি দিলে লয়জন বাকি গল হঠাৎ ঘটি যাওয়া অবাঞ্ছিত এনে এটা ঘটনায় হুকর চা পেলাইছে পরিয়ালটোর লগতে সমগ্র অঞ্চলবাসীর মাজত সোনারীর পর ক্যামেরা পার্সন আব্দুলর সহিতে হানসেং কোঁয়ার নিউজ 18 অসম নর্থ ইস্ট। নিউজ 18 ক্যামেরাত বন্দী হয়েছে সন্মুখত বাগুড়ি পড়া এখন ট্রাকর দৃশ্য। কেবল ট্রাকে নহয় একে স্থানতে বাগুড়ি পড়েছে ইখনের পিছত সিখন বাহন আর ক্যামেরাত বন্দী হয়েছে কেবাটাও এনে দুর্ঘটনার দৃশ্য। আগবাইছো আমার এই বিশেষ রিপোর্ট। অন ক্যামেরা এক্সিডেন্ট, ক্যামেরার সন্মুখতে রাজপথত বাগড়ি পড়েছে এখন মালবাহী ট্রাক। ট্রাকখন বাগড়ি পড়ার দুটা দৃশ্য, এটা আগফালের পর আনটো ট্রাকখনের পিছফালের পর সংগ্রহ করা দৃশ্য, সিনেমার দরে। কিন্তু সিনেমা নহয়, বাস্তব। চাই থাকতেই লাহে লাহে রাজপথত বাগড়ি পড়েছে ট্রাকখন। চকুর সন্মুখতে বাগড়ি পড়া ট্রাকখনের কাষলৈ দৌড়িছে বহুজন। দুর্ঘটনাগ্রস্ত ট্রাকখনের চালকক উদ্ধারের চেষ্টা চলাইছে। এইবার সব বাগড়ি পড়া এখন ই রিক্সা। বাগড়ি পড়া ই রিক্সাখন থাকা কেবাগী যুবতীক সহায়ের গোট খাইছে বহুজন। এগারী এগারীক ওলাই আছে বাগড়ি পড়া ই রিক্সাখনের। কেবল এয়াই নয়, ক্যামেরাত বন্দী হয়েছে এখন বাগড়ি পড়া অটোভান। অটোভানের পর সিঁচরতি হয়ে পড়া বিভিন্ন সামগ্রী, স্থান একটাই, একে স্থানতে বাগড়ি পড়েছে ইখনের পিছত সিখন বাহন। কিন্তু কিয়, কারণ তো নিশ্চয় নকলেই হব। চাও কেনেদরে এই পথছোৱা পার হবলৈ সংগ্রাম করবলগীয়া হয়েছে প্রতিখন বাহনে। কোনো মতে সম্ভালি বাগড়ি নপরাকৈ পথছোৱা পার হলেই যেন রক্ষা, এনেদরে বিপদ সংকুলভাবে পার হয়েছে প্রতিখন বাহন। পথছোৱা পালেই যেন সকলোরে শঙ্কা, সুকলমে পার হব পারিবনে পথছোৱা। এয়া পিছে কোনো প্রত্যন্ত গাঁৱৰ দৃশ্য নহয়, রাষ্ট্রীয় ঘাইপথৰ দৃশ্য। দক্ষিণ কামরূপর মির্জা বিজয়নগরের ওয়ালপাড়া ধুবুরী সংযোগী 17 নম্বর রাষ্ট্রীয় ঘাইপথ। রাষ্ট্রীয় ঘাইপথের মাজতে প্রকাণ্ড প্রকাণ্ড গান। উপরহালীর এই চা পথত প্রায় প্রতিদিনে সংঘটিত হয় দুর্ঘটনা। পথ দুর্ঘটনাত অকাল মৃত্যু হয়েছে কেইবাজনো লোকের। কিন্তু রাষ্ট্রীয় ঘাইপথ চা মেরামতি করবলৈ কান সার নাই বিভাগীয় কর্তৃপক্ষের। 30 মিনিট চারিটা পাঁচটা এক্সিডেন্ট হওয়া দেখবলৈ পোৱা গৈছে। প্রায় সাতটা লৈকে দুর্ঘটনা ঘটা আমি দেখবলৈ পোৱা গৈছে। এই 37 নম্বর রাষ্ট্রীয় ঘাইপথেরে জাতীয় নায়ক মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়ায় সপ্তাহত চারিবারকৈ এই পথে অহা যাওয়া করে। কিন্তু আজিলৈকে তেখেতে এই বিষয়টো তেখেতে গুরুত্ব সহকারে লওয়া নাই। আর এনেকা যদি পরিস্থিতি সৃষ্টি হয়ে থাকে, আমি রাইজে ইয়ার প্রত্যুত্তর দিবলৈ আমি 2021ত প্রত্যুত্তর দিবলৈ আমি প্রস্তুত আছো। স্থানীয় লোকের দাবি, শীঘ্রে মেরামতি করক বিধ্বস্ত হয়ে পড়া রাষ্ট্রীয় ঘাইপথ। ক্যামেরা পার্সন হিতেশ্বর সৈতে ধ্রুবজ্যোতি কলিতা, নিউজ 18 অসম নর্থ ইস্ট। সিটি 18ত খবৰৰ ধাৰা অব্যাহত থাকিব। তাৰ পূৰ্বে সময় ক্ষন্তেক সময়ৰ বাণিজ্যিক বিৰতিৰ। আপুনি চাই আছে সিটি 18। পেডেল মাৰি মাৰি বিধায়ক ৰূপজ্যোতি কুৰ্মী হয় মৰিয়নীৰ পৰা শিৱসাগৰলৈ চাইকেল চলাই আহিল বিধায়ক ৰূপজ্যোতি কুৰ্মী। সুদীৰ্ঘ পথছোৱা কিয় চাইকেল চলাই আহিল বিধায়কগৰাকীয়ে, চাওঁ আহক। পেডেল মাৰি মাৰি বিধায়ক ৰূপজ্যোতি কুৰ্মী, পেডেল মাৰি মাৰি বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ যাত্ৰা। মৰিয়নীৰ পৰা শিৱসাগৰ প্ৰায় 60 কিলোমিটাৰ।
অতদূর সাইকেলত পেডেল মারি মারি শিবসাগরলৈ আহিল মৰিয়নীৰ বিধায়কগৰাকী। কিন্তু কিয় মৰিয়নীৰ পৰা শিবসাগৰলৈ সাইকেল চলালে বিধায়কগৰাকীয়ে? মৰিয়নীৰ পৰা সাইকেল চলাই আহি ৰূপজ্যোতি কুৰ্মীয়ে সাক্ষাৎ কৰিলে শিবসাগৰ জিলা উপায়ুক্ত তথা দণ্ডাধীশগৰাকীক। স্মাৰক পত্ৰৰে দাবী জনালে এগৰাকী 13 বছৰীয়া কিশোৰীৰ ধৰ্ষণৰ ন্যায়। অভিযুক্তৰ লগতে ভুৱা নথি পত্ৰ দিয়া চৰকাৰী চিকিৎসক এগৰাকীৰ বিৰুদ্ধেও শাস্তিৰ দাবী জনালে বিধায়কগৰাকীয়ে। ঘটনাটোক লক্ষ্যও গুজাৰিলে ৰাজ্য চৰকাৰৰ বিৰুদ্ধে। দোষী অন্যতম মূল দোষী যিজন চিকিৎসক ডক্টৰ হেমেন গগৈ, তেখেত ডিপুটি চুপাৰিনা চৰকাৰী চিকিৎসালয়, তেওঁ দায়িত্ব আহিলে এজন চিকিৎসক হিচাপে তেওঁৰ 4টাকে পোনপটীয়াভাৱে আইন ভংগ উলংঘা কৰিছে। প্ৰথম কথা হ'ল পুলিচক জনোৱা নাই, দ্বিতীয়তে হ'ল মহিলা চিকিৎসকৰ সৈতে গৰ্ভৱান নকৰালে, তৃতীয়তে এই দুখীয়া পৰিয়ালৰ পৰা টকা ল'লে, চতুৰ্থতে 13 বছৰ লিখি 18 বছৰ পিছলৈ বয়সটো লিখি পেলাই দোষী যিজন বলৎকাৰী তেওঁক ৰক্ষণাবেক্ষণ দিয়া যিটো অপপ্ৰয়াস কৰিছিল, এই আইনৰ অধীনত দেখোন পোনপটীয়াভাৱে জেলত যাব লাগিছিল ডক্টৰ হেমেন গগৈ। শেহতীয়াকৈ চাইকেলৰ পেডেল মাৰি মাৰি প্ৰতিবাদ সাব্যস্ত কৰি আহিছে ৰূপজ্যোতি কুৰ্মীয়ে। বৃহস্পতিবাৰেও তিয়কৰ নামচিচুৰ পৰা যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়লৈ পেডেল মাৰি মাৰি উপস্থিত হৈছিল ৰূপজ্যোতি কুৰ্মী। যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত ৰোগী হেৰুওৱাৰ বিস্ফোৰক অভিযোগ তুলি উপায়ুক্তক দাবী জনাইছিল উচিত তদন্তৰ। কালেশ্বৰ ওৰাঙৰ এই সমগ্ৰ ঘটনাটো ন্যায়িক তদন্ত হ'ব লাগে, এক। দ্বিতীয়, এই চৰকাৰী চিকিৎসালয়ত যিজন মৃত্যু হৈছে কালেশ্বৰ ওৰাঙৰ, এই পৰিয়ালবৰ্গক ক্ষতিপূৰণ চৰকাৰে দিব লাগে। আৰু তৃতীয়তে, এনে ঘটনা আৰু দুনাই নহওক, অসমৰ এটা এটা সজাগতা সংবাদ মাধ্যমৰ যোগেদি অনাৰ এটা প্ৰয়াস কৰা হৈছে, চৰকাৰকো আহ্বান জনাম। এনেদৰে এতিয়া পেডেল মাৰি মাৰি বিভিন্ন ইস্যুত সৰব হৈ পৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ আৰু কিয়কৰ পৰা দিগন্ত হাজৰিকা, News 18 অসম নৰ্থ ইষ্ট। News 18ত প্ৰকাশ পাইছিল হোজাই পৰিবহণ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত এজন বিষয়াৰ কুকীৰ্তিৰ কাহিনী। আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত এতিয়া ভৰিৰ তলৰ মাটি নাইকিয়া হোৱা বিষয়াজনে শুকুৰবাৰে কাৰ্যালয়ত চিঞৰ বাখৰ কৰি সৃষ্টি কৰিলে আন এক অনাকাংক্ষিত পৰিৱেশৰ। তাৰ পিছত ধৰকাছুটি হেৰুৱাইছে বিষয়াক। হয়, শুকুৰবাৰে News 18ত প্ৰকাশ পাইছিল হোজাই পৰিবহণ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত এজন বিষয়াৰ কুকীৰ্তি। ডিলিং সহকাৰী বিষয়া ইনামুল হকে এগৰাকী মহিলাক উদ্দেশ্যি আপত্তিজনক মন্তব্য কৰাৰ গুৰুতৰ অভিযোগৰ পিছত এদল মহিলাই বিষয়াজনক কাৰ্যালয়তে দিছিল নীতি শিক্ষা। এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে বিতৰ্কিত বিষয়াগৰাকীয়ে চিঞৰ বাখৰ কৰি কাৰ্যালয়ত সৃষ্টি কৰে আন এক অনাকাংক্ষিত পৰিৱেশ। চিঞৰি চিঞৰি ভাবুকি উঠিলে কাৰ্যালয়ত চলা দুৰ্নীতি ফাদিলৰ লগতে সাংবাদিকক চাই লোৱাৰ। এতিয়া প্ৰশ্ন হয়, কাৰ আশীৰ্বাদত বলিয়ান এইগৰাকী বিতৰ্কিত বিষয়া? জিলা পৰিবহণ বিষয়াগৰাকীয়ে বৰ্তমানলৈকে সমগ্ৰ বিষয়টোৰ ওপৰত নিশ্চুপ হৈ থকালৈও সৃষ্টি হৈছে আন এক ৰহস্যৰ। বিষয়াজনৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ল'বলৈ দাবী জনাইছে বিভিন্নজনে। কেমেৰা পাৰ্চন বাবাৰ সৈতে হোজাই পৰা প্ৰণৱ শৰ্মা, News 18 অসম।